ओ माँ गोविंद भाई, बाय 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 घर ले जाबले उलाय हिलो तीनोटा एकेत मोय मेहमान और ए फले एगो बैग पाटी एकदम भर्ती हो गते आही पालो हे घर आमी পানী খাই কৰি আজৰি হৈ লৈ এয়া পাকাতে বহি কথা পাতি আছোঁ। এইপিনে দেহা মানুহ খেলাত লাগিছে, কি ফূৰ্তি তাই আহি পায়। এইখেত যাবলৈ ওলালে আবেলি, এতিয়া 5:30 বাজিছে আৰু। এতিয়া দেহানুক চাকচুত কি কৰি আছে, পাউডাৰটো লৈ পেলাই তলত পেলাইছে আৰু গোটেই গাত সানি আছে। এতিয়া পাউডাৰটো বিচাৰিলেও নিদিয়ে, সেইটোকে লৈ অত ফূৰ্তি খেলাত মুখত সানি সানি চবকে দেখাই আছে হাঁহি হাঁহি। ধুৱাই কৰি চাফা কৰি দিব লাগিব এয়া পাউডাৰ। মই পাউডাৰ তাক নিদিওঁয়ে সানি সেইখন কৰিছে তাই। এতিয়া কেইদিনমান মাহঁতৰ লগত থকাকৈ আহিলোঁ আজি ঘৰলৈ, আৰু আজি আহি পাওঁতে বহুতখিনিয়ে দেৰি হৈছে। আহি মানে আজি আমাৰ কি হৈছিলে, আজি অহাটো আমাৰ খেলি মেলি হৈ আছিলে, আজি আহিম নে কাইলৈ আহিম এনেকুৱা কিবা এটা খেলি মেলি হৈ আছিল। তাৰপিছত ঘপককৈ আজি অহাটোৱে হৈ গ'ল যে, সেইকাৰণে পতাপত বহুত দেৰিকৈ পতাপত কাপোৰ কানি চব ঠিক ঠাক কৰি মেলি ধুমধাম ওলাই আহিছোঁ। আমি ঘৰৰ পৰা ওলাওঁতে আজি 1:30 পাইছে, তাৰপিছত এইখিনি পাওঁতে প্ৰায় 3:00 বাজি গ'ল, দূৰো হয় যথেষ্টখিনি। আহি কৰি লৈ আৰু কি আৰু, দিনটো ইমান দেৰিকৈ পাইছোঁ যেতিয়া, তাৰপিছত আৰু কিনো হ'ব। ভাত পানী খোৱাৰ পিছতে একেথে আবেলি গ'লগৈ আৰু, তাৰপিছতে আমি ইটো সিটো তেনেকৈ কথা পতা দেহানুৰ লগত লাগি কৰি থকা তেনেকেই পাৰ হ'ল। তাৰপিছত এতিয়া ৰাতি তাইক জলপান খুৱাই মেলি চাফা তাফা কৰি ময়ো মুখ হাত ধুই কৰি আহিছোঁ। আমিও ভাত পানী খাওঁ, খাই কৰি লৈ শুই যাওঁ আৰু। এতিয়া তাকে আজি ভিডিঅ'টো এইখিনিতে সামৰি দিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে আহিছোঁ। গুড নাইট। আৰু এতিয়া মই চাম ঘৰৰ পৰা ভিডিঅ'বোৰ দি থাকিবলৈ, আৰু আজিকালি অকণমান কণ্টিনিউ ভিডিঅ' দিব লৈছোঁ। আপোনালোকে কেনেকুৱা পাইছে জনাবচোন মোৰ ভিডিঅ'বোৰ চাই, তেতিয়া ভাল লাগে আৰু, অকণ সাহ পাম আকৌ এটা ভিডিঅ' বনাবলৈ, উৎসাহটো থাকে মানে বনাবলৈ। সেয়া আহিছোঁ এতিয়া টাটা।